সেইটো একচুৱেলি আমাৰ গভৰ্ণমেণ্টে এটা প্ৰপ'জ কৰিছে এটা প্ৰজেক্ট, আমাৰ কেইবাটাও ষ্টেজ থাকিব। ফাৰ্ষ্ট ফেজত 10.5 কিলোমিটাৰ এটা মানে প্ৰটেকশ্যনৰ ষ্টাৰ্ট হ'ব, সেইটো ৱৰ্ল্ড বেংক এৰিয়াত প্ৰজেক্ট হ'ব। আৰু আমি যিখন মানে গভৰ্ণমেণ্টে যিটো মানে ৱৰ্ল্ড বেংকৰ এচিষ্টেঞ্চৰ কাৰণে যিটো হেৰি ছাবমিট কৰিছে, তাৰ ওপৰত ভিত্তি কৰি ৱৰ্ল্ড বেংকৰ এক্সপাৰ্ট টীম আহিছে যে এই প্ৰজেক্টটো ইমপ্লিমেণ্ট কৰিলে মানুহৰ কিবা সাৰ্থ হ'বনে নহয় বা প্ৰটেকশ্যন ৱৰ্কটো জেনুইন হয়নে নহয় সেইটো চাবলৈ আহিছে। এখেতলোকে ইয়াৰ পাছত গৈ যেতিয়া ৰিপৰ্ট ছাবমিট কৰিব তাৰ পাছতহে চেংচন হ'ব। চেংচন হোৱাৰ পাছত লেণ্ড একুইজিশ্যন হ'ব লাগিব। লেণ্ড একুইজিশ্যন আমি গোটেই কাম অলৰেডি ক্লিয়াৰ কৰি থৈছোঁ। ৱৰ্ল্ড বেংকৰ পৰা ফাণ্ড ৰিলিজ হ'লে লগে লগে কাম আৰম্ভ কৰিব যাব। এই বাৰিষাটো আমি টেম্পৰেৰী প্ৰটেকশ্যন ৱৰ্কটো ষ্টাৰ্ট দিম। এইটো এই ৰাস্তাটো প্ৰটেক্ট কৰাটো আমাৰ সম্পূৰ্ণ দায়িত্ব আছে, তেতিয়াহে আমি পাৰ্মানেণ্ট প্ৰজেক্টটোৰ কাৰণে কাম কৰিব পাৰিম। চব এতিয়া 1.5 কিলোমিটাৰ আমাৰ টেম্পৰেৰী প্ৰটেকশ্যন আছে, যেতিয়া আমাৰ নতুন প্ৰজেক্টটো আহি যাব এই গোটেই ষ্ট্ৰেছটো কভাৰ কৰি লৈ গৈছে একদম মানাসলৈকে, য'ত য'ত দৰকাৰী আছে। তাতে প্ৰথম ফেজত 10.5 কিলোমিটাৰ হ'ব। এই ৰাস্তাটোৰ এটা গুৰুত্বপূৰ্ণ যে অভয়পুৰীৰ পৰা গুৱাহাটীলৈকে যোৱা একমাত্ৰ ৰাজ্যিক বিকল্প ঘাইপথ, কেইবা লাখ মানুহ ইয়াতে জড়িত হৈ থাকে। আৰু লগে লগে যে 1500খনকৈ গাঁও আপোনালোকে জানে, তাৰ যদি ইমিডিয়েট প্ৰজেক্ট মানে ই কৰা নহয়, মিজাৰমেণ্ট লোৱা নহয়, ইমিডিয়েট ব্যৱস্থা কৰা নহয়, তেনেহ'লে বাৰিষাত ৰাস্তাটো যাব, 1500খন গাঁৱৰ কেইবা শতাধিক মানুহ কিন্তু নদীত উঠি যাব। মানে অযুক্তিকৰ কথা, হাঁহি হাঁহি কৈছে কোনো ধৰণৰ পইচা নাই, কালিৰ পৰা বাৰিষা, আজি আপোনাৰ বৰষুণৰ কি অৱস্থা, একমাহ ধৰি বৰষুণ হৈ আছে, তেওঁলোকে হাঁহি হাঁহি কৈছে 10 কিলোমিটাৰ কৰিম, কৰিব পাৰিব নেকি? আত্মা নমালৈকে খৰালি গ'ল, চৰকাৰে কোনো ধৰণৰ প্ৰজেক্টৰ চলোৱাৰ ব্যৱস্থা নকৰিলে, আজি এটা দিনৰ ভিতৰত তেওঁলোকে 10 কিলোমিটাৰ কৰিব পাৰিব। আৰু ইতিমধ্যে কোনো ধৰণৰ পইচা চেংচন হোৱা নাই বুলি কৈছে, গতিকে এইটো বিশ্বাস নহয়। এইটো মানুহক আভুৱা মাৰিলে, মানুহক কি কৰিলে জানে নাই, এই যে গছত মানে কঁঠাল উঠত তেল দিয়া প্ৰচাৰ এটা ৰাজনৈতিক মানুহে কৰি আছে যে 450 কোটি টকা আহিছে, তাৰ কিন্তু সেই শ্লোগানৰ যি ফুফুলা এইটো কিন্তু আজিও চৰকাৰৰ পক্ষৰ পৰা ওলাই গৈছে। বেছিকৈ ক্ষতিগ্ৰস্ত হৈছে কাৱৰজাহী বলাইবাটাৰ কলগাছিয়াৰ এটা অংশ, খাৰবালিৰ এটা অংশ, আমগুৰি শৌপুৰ, আৰু কৰাৰকুৰ আচলতে ৰেভিনিউ ভিলেজ নাই, কিন্তু এই ঠাইখনত আমি কৰাৰকুৰ বুলি কওঁ, ইয়াতে কিন্তু ব্যাপক পৰিমাণে ক্ষতি হ'ব। আমি বিচাৰিছোঁ ইমিডিয়েট ব্যৱস্থা কৰিব লাগে, ইমিডিয়েট, অতি সোনকালে এইটো প্ৰজেক্টৰ প্ৰটেকশ্যন যদি ব্যৱস্থা নকৰে তেনেহ'লে কিন্তু এই গাঁওখন নাথাকে।